Hello students, welcome back to my class. Moi Dr. Rajiv Bora and I welcome you to a new class jot ami bujibole chesta korim oxidative pentose phosphate pathway kotha. Ei pathway tu eta khub important pathway kyo because ei pathway pra ami ki banaba paru kisuman sugar banaba paru pentose sugar banaba paru mainly pentose sugar mane eta ki bostu pentose sugar hol enekwa kisuman sugar jot niki 5টা কার্বন থাকে সেই সুগারটোৰ নাম কি রাইবোজ 5 ফসফেট রাইবোজ 5 ফসফেট এই রাইবোজ 5 ফসফেট বা রাইবোজ সুগারটো কিয় ইমান ইম্পৰ্টেন্ট বিকজ এই সুগাৰটোৰ পৰা আমি ডিএনএ বনাব পাৰো আমি আৰএনএ বনাব পাৰো ইয়েস তোমাৰ সেলত যে ডিএনএ আৰু আৰএনএ আছে কোড আছে সেলৰ নিউক্লিয়াছত যোনবিলাক ডিএনএ আৰু আৰএনএ আছে যোনটো নেকি তোমালোকৰ বংশগতিৰ বাহক হয়নে সেই ডিএনএ আৰু আৰএনএ আমি এই পেন্টোজ সুগাৰৰ পৰা বনাব পাৰো আৰু এই পেন্টোজ সুগাৰটো কোনটো পাথৱে দি বনে থ্ৰু অক্সিডেটিভ পেন্টোজ ফসফেট পাথৱে নামটো শুনি চাগে অলপ অৰ্থটো গম পাইছা অক্সিডেটিভ মানে কি তাত কি হ'ব লস অফ ইলেক্ট্ৰন হ'ব কোৰ পৰা লস অফ ইলেক্ট্ৰন হ'ব হেতু আমি বুজিবলৈ চেষ্টা কৰিম লস অফ ইলেক্ট্ৰন হ'ব সো ইট ইজ এন অক্সিডেটিভ প্ৰসেস আৰু তাত আমি পেন্টোজ সুগাৰ বনাও or phosphate involved হৈ থাকে of course so it is called oxidative pentose phosphate pathway এই pathway to আন দুটা নাম আছে সেই দুটা নামটো আমি জানিব লাগিব so আন এটা নাম কি hexose monophosphate shunt বুলি কোৱা হয় hexose monophosphate shunt hexose মানে কি 6টা কাৰ্বন হয়নে 6টা কাৰ্বনৰ পৰা স্টাৰ্ট হয় বস্তুটো মনোফসফেট এটা ফসফেট লাগি থাকে তাত আৰু শান্ট বুলি কিয় কোৱা হৈছে বিকজ আমি যেতিয়া পাথৱেটো পঢ়িম তোমালোকে গম পাবা যে এটা নৰমাল পাথৱে এটা চলি আছে এই পাথৱেটোৰ পৰা কিছুমান বস্তু আতৰ কৰাই লৈ বেলেগ এটা ৰাস্তাত হুমুৱাই দিয়ে ধৰি লোৱা এটা ট্ৰেইনৰ ৰাস্তা আছে এই ট্ৰেইনৰ ৰাস্তাটোৱে ট্ৰেইনখন গৈ আছে বাট সাইডে দিয়ে আৰু এটা ক্ৰসিং আছে সেই ক্ৰসিংটো দি হৈ পেলাই তোমালোকৰ বেলেগ বেলেগ এই অক্সিডেটিভ পেন্টোজ ফসফেট পাথৱেটো হৈ পেলাই বেলেগ বেলেগ বস্তু বনোৱা ষ্টাৰ্ট কৰে তো ইয়াক শান্ট বুলি কোৱা হৈছে তো হেক্সোজ মনোফসফেট শান্ট ইয়াৰ আন এটা নাম প্লাস এই পাথৱেটোক আমি কওঁ ফসফোগ্লুকোনেট পাথৱে বুলি ফসফোগ্লুকোনেট পাথৱে ইয়াত ইমান মাথা মাৰিব নালাগে বিকজ এই পাথৱেটোত ফসফোগ্লুকোনেট এটা ইন্টাৰমিডিয়েট প্ৰডাক্ট সো ইট ইজ অলসো কল্ড ফসফোগ্লুকোনেট পাথৱে এতিয়া কথা হল এই পাথৱেটো স্টাৰ্টিং পইণ্টটো কি তোমালোকে আচৰিত হবা শুনি কিন্তু গ্লুকোজৰ পৰাই এই পাথৱেটো ষ্টাৰ্ট হ'ব পাৰে সো কি হয় মেইনলি মই এতিয়া থুলমুলকে দেখুৱাই দিওঁ প্লাস মই মেইন ৰিঅ্যাকশন কিটা স্টেপস কিটাটো দিমে ধুনিয়াকে এটা থুলমুলকে তোমালোকক আইডিয়া এটা দি দিওঁ যে আমি পাইছিলো গ্লুকোজ ইয়েস গ্লুকোজটো কি হয় যেতিয়া গ্লাইকোলাইসিস প্ৰসেসটো হৈ থাকে গ্লুকোজটো গ্লুকোজ 6 ফসফেটলৈ কনভাৰ্ট হয় হয়নে গ্লুকোজ 6 ফসফেটলৈ কনভাৰ্ট হয় এই গ্লুকোজ 6 ফসফেটটো এতিয়া সাইড কাটি পেলাই তোমালোকৰ এই অক্সিডেটিভ পেন্টোজ ফসফেট পাথৱেত সোমাব পাৰে অক্সিডেটিভ পেন্টোজ ফসফেট পাথৱে বা হেক্সোজ মনোফসফেট শান্ট বা ফসফোগ্লুকোনেট পাথৱেত সোমাব পাৰে পেন্টোজ ফসফেট পাথৱেত সোমাব পাৰে আৰু এই পাথৱেটোত গৈ পেলাই গ্লুকোজ 6 ফসফেটৰ পৰা আমি কি পাব পাৰো ডিএনএ পাব পাৰো বা আৰএনএ পাব পাৰো সো এটো কেনেকৈ ডিসাইড কৰিব ধৰি লোৱা সেলৰ ভিতৰত ধুনিয়াকে গ্লুকোজ আমি যোনখিনি খাদ্য খাইছো সেই গ্লুকোজখিনি খাই আছো আমি ধুনিয়াকে গ্লুকোজ 6 ফসফেট হৈ আছে নৰমালি কি হ'ব লাগে গ্লুকোজ 6 ফসফেট টু কনভাৰ্ট হ'ব লাগে ফ্ৰুক্টোজ 6 ফসফেট ফ্ৰুক্টোজ 6 ফসফেটৰ পৰা তাৰপিছত ফ্ৰুক্টোজ 1,6 ফসফেট গৈ পেলাই গ্লাইকোলাইসিস হৈ পেলাই তোমাৰ কি হ'ব লাগে গ্লাইকোলাইসিস হৈ পেলাই পাইৰুভেটলৈ কনভাৰ্ট হ'ব লাগে হয়নে বাট এইখিনতে ঘটনা এটা ঘটি গল নহয় গ্লুকোজ 6 ফসফেটটো কি হল সাইড কাটি পেলাই এটা বেলেগ ৰাস্তা লৈ ললে কি হলে অক্সিডেটিভ পেন্টোজ ফসফেট কৰা ফসফেট পাথৱে কৰা ষ্টাৰ্ট কৰিব কিয় কাৰণ সেলে ডিসাইড কৰিছে যে ওকে এপিনে এনাৰ্জি বহুত বনি আছে এপিনে মাল বহুত বনি আছে আমাক ইমান মাল নালাগে এটা ষ্টপ কৰ গ্লুকোজ 6 ফসফেটটো এপিনে আনছুন এপিনে আনি পেলাই ডিএনএ আৰএনএ বনাব লাগে এতিয়া সেলত ডিএনএ আৰএনএ লাগে সেলে ডিভিজন কৰিবলৈ চাই আছে কি সেলৰ যেতিয়া ডিভিজন হ'ব তেতিয়া নতুন ডিএনএ নতুন আৰএনএ বনিব লাগিব নাই তো কি কৰে
গ্লাইকোলাইসিস প্ৰসেছটোৰ পৰা গ্লুকোজ 6 ফসফেট যোনটো বনিছিলে সেই গ্লুকোজ 6 ফসফেটটো সাইড কাটি পেলাই শান্ট এটা পাথৱে কৰি পেলাই সেলে ডিএনএ আৰএনএ বনোৱা ষ্টাৰ্ট কৰে তো এতিয়া খালি আমি প্ৰসেছটো বুজিম প্ৰসেছটো থাকা স্টেপছখিনি বুজিম এণ্ড উই আৰ ডান উইথ দ্য ক্লাছ হয়নে সো ইয়াত কি হয় চোৱা অক্সিডেটিভ পেন্টোজ ফসফেট পাথৱেত কি হয় আমাৰ মেইনলি গ্লুকোজ 6 ফসফেটৰ পৰা আমি ষ্টাৰ্ট কৰিম বস্তুটো সো গ্লুকোজ 6 ফসফেটটো কি হলে কনভাৰ্ট হ'ব 6 ফসফোগ্লুকোনেটলৈ কনভাৰ্ট হ'ব দেখিছানে since the first product is phosphogluconate we also call this pathway as phosphogluconate pathway খেলি মিলি নাই ওকে এই স্টেপটোত এটা খুব ইম্পৰ্টেন্ট এটা মলিকুল লাগিছে এই ইম্পৰ্টেন্ট মলিকুলটো কি NADP যোনটোৱে নেকি কি কৰিছে এই গ্লুকোজ 6 ফসফেটৰ পৰা যোনটো ইলেক্ট্ৰন লছ হৈছে হেতু ধৰিছে আৰু নিজে কি হলে কনভাৰ্ট হৈছে NADPH হলে হয়নে গ্লুকোজ 6 ফসফেটে কি কৰিব লছ অফ ইলেক্ট্ৰন কৰিব হেকাৰণে অটো অক্সিডেটিভ হেতু হয়নে হেকাৰণে দিস ইজ অক্সিডেটিভ পাথৱে because glucose 6 phosphate what it is doing is glucose 6 phosphate is losing some electron losing some hydrogen আৰু এই হাইড্ৰোজেন তো কোনে ধৰিছে NADP এ ধৰিছে NADP পজিটিভ এ ধৰিছে আৰু NADP পজিটিভ তো কি হলে চেঞ্জ হৈছে NADPH হলে চেঞ্জ হৈছে সো আমি এই পাথৱেটোত NADPH পাওঁ এই NADPH তো এটা খুব ইম্পৰ্টেন্ট কম্পাউন্ড যোনটো আমি NADPH পাই আছো এই NADPH তো এটা খুব ইম্পৰ্টেন্ট মলিকুল কি হয় কাৰণে বিকজ NADPH তো আমাক হেল্প কৰিব কি বনাওতে ফ্যাটি এসিড বনাবলে হেল্প কৰিব পাৰে বেলেগ বেলেগ মেটাবলিজম ৰিঅ্যাকশনছ বিলাকত হেল্প কৰে NADPH মন কৰিবা এটো কিন্তু NADH নহয় আকৌ কনফিউজ নহবা দিস ইজ নট NADH এটো হল NADPH P এটা বেছিকৈ আছে নিকোটিনামাইড এডেনিন ডাইনিউক্লিয়োটাইড ফসফেট হাইড্ৰোজেন হয়নে NADPH তো NADPH এ হেল্প কৰে ফ্যাটি এসিড বনাওতে NADPH এ হেল্প কৰিব তোমাৰ কোলেষ্ট্ৰল বনাবলে NADPH এ হেল্প কৰিব তোমাৰ লিপিড বনাওতে বৰষুণ পৰিছে লিপিড বনাওতে হয়নে প্লাস NADPH এ তোমাৰ ফটোসিনথেসিসৰ যোনখিনি ৰিঅ্যাকশন আমি পাইছিলো ফটোসিনথেসিসৰ ৰিঅ্যাকশনটো হেল্প কৰে NADPH এ এজ আ ৰিডিউসিং পাৱাৰ তোমালোকৰ যোনটো লাষ্ট ইলেক্ট্ৰন একসেপ্টাৰ হয় তোমালোকে লাইট ৰিঅ্যাকশন পঢ়িছিলা লাইট ৰিঅ্যাকশনত যোনটো ইলেক্ট্ৰন একসেপ্ট কৰি পেলাই NADP পজিটিভ NADPH বনায় মনত আছে নে ফটোসিনথেসিস যেতিয়া প্ৰসেছটো পঢ়ি দিবা তেতিয়া তোমালোকৰ মনত পৰিব যে NADPH টো কিমান ইম্পৰ্টেন্ট ওকে সো এই NADPH টো এটা কি কৰি আছে NADPH টো পৰা NADP লে আকৌ কনভাৰ্ট হ'ব পাৰে কেনেকে বিকজ গ্লুটাথায়ন যোনটো মলিকুল আছে গ্লুটাথায়নটো হয়নে এই গ্লুটাথায়ন মলিকুলটো কি হয় গ্লুটাথায়ন মলিকুলটো হ'ব তোমাৰ ওকে it will get reduced ই NADPH ৰ পৰা আকৌ NADPH যোনটো বনিছে NADPH ৰ পৰা আকৌ হাইড্ৰোজেন খিনি লৈ পেলাই গ্লুটাথায়নটো মলিকুলটোৱে আকৌ ইয়াক কি কৰি দিব ৰিডিউস কৰি পেলাই আকৌ NADP পজিটিভলৈ কনভাৰ্ট হৈ যাব আৰু এই সাইকেলটো চলি থাকিব পাৰে তো ইয়াত কি হৈছে গ্লুটাথায়ন অক্সিডাইজ ষ্টেটত থাকিব পাৰে বা ৰিডিউস ষ্টেটত থাকিব পাৰে সো এই অক্সিডেশন ৰিডাকশনৰ কাৰণে NADPH টো আৰু NADP পজিটিভৰ যোনটো এমাউন্ট থাকে হেতু মিলি থাকে সেলৰ ভিতৰত আৰু এই এমাউন্টটো যোনটো সেলৰ ভিতৰত থাকিব লাগে হেতু মেইনটেইন হৈ থাকিব লাগিব কিয় কাৰণ প্ৰপাৰ তেতিয়াহে ফ্যাটি এসিড বনি থাকিব বা গ্লুটাথায়নৰ এমাউন্টটো যিমান থাকিব লাগে সিমান থাকিব এটো কিয় ইম্পৰ্টেন্ট গ্লুটাথায়ন ৰিডাক্টেজ বা গ্লুটাথায়ন অক্সিডাইজ যোনটো আছে গ্লুটাথায়ন মলিকুলটো এটো কিয় ইম্পৰ্টেন্ট বিকজ গ্লুটাথায়নে তোমাৰ যোনবিলাক ফ্ৰী অক্সিজেন ৰেডিকেল যোনবিলাক নেকি ফ্ৰী অক্সিজেন তোমালোকৰ ঘুৰি ফুৰিছে বেলেগ বেলেগ কেমিক্যাল ৰিঅ্যাকশনৰ কাৰণে তোমালোকৰ অক্সিজেন কিছুমান ৰিলিজ হয় যোনবিলাক নেকি ফ্ৰী ৰেডিকেল এই ফ্ৰী ৰেডিকেল বিলাক বিৰাট খতৰনাক বস্তু কিয় খতৰনাক বস্তু কাৰণ এই ফ্ৰী ৰেডিকেল বিলাকে তোমালোকৰ DNA এফেক্ট কৰিব পাৰে DNA ভাঙিব পাৰে বেলেগ সেল মেমব্ৰেনত অক্সিডেশন কৰি পেলাই বেলেগ স্টেপস বিলাক খেলি মিলি কৰিব পাৰে কিন্তু এই গ্লুটাথায়নে কি কৰে হেবিলাক ক্যাপচাৰ কৰি পেলাই হেতক নিউট্ৰেলাইজ কৰে ফ্ৰী ৰেডিকেল বিলাক সো এটা এন্টি অক্সিডেন্ট হিচাপেও কাম কৰে যোনবিলাক নেকি ফ্ৰী অক্সিজেন খিনি ধৰিব পাৰে সো এটো এটা
বেলেগ কাহিনী আমি বেলেগ কেতিয়াবা পঢ়িম ডিটেইলছত গ্লুটাথায়নৰ কথা কিন্তু এতিয়া জানিব লাগিব যে আমাৰ মেইনলি কি হৈ আছে ইয়াত NADPHৰ সৃষ্টি হৈ আছে আৰু এই NADPH টো সাইক্লিক হিচাপে চেঞ্জ হৈ থাকিব পাৰে ইনটু NAD পজিটিভ হয়নে আৰু কেনেকৈ NADP পজিটিভ হলে আকৌ কনভাৰ্ট হৈ থাকে বিকজ অফ ৰিডাকশ্যন প্ৰসেছ হয়নে ৰিডাকশ্যন হৈ পেলাই লছ অফ ইলেক্ট্ৰন হৈ পেলাই বা গেইন অফ ইলেক্ট্ৰন হৈ পেলাই এই গোটেই প্ৰসেছটো চলি থাকে NADP পজিটিভ টু NADPH লৈ কনভাৰ্ট হ'ব NADPH টো আকৌ NADP পজিটিভ লৈ কনভাৰ্ট হ'ব পাৰে নেক্সট ফসফগ্লুকেনেট যোনটো বনিছে ফসফগ্লুকনেট সেই ফসফগ্লুকনেটৰ পৰা এটা কাৰ্বন ডাই অক্সাইড ওলাই যায় পেলাই এটো কি হলে কনভাৰ্ট হ'ব ৰাইবোলোজ 5 ফসফেট গম পাইছা এই ৰাইবোলোজ 5 ফসফেট টো চেঞ্জ হ'ব ৰাইবোজ 5 ফসফেট লৈ আৰু ৰাইবোজ 5 ফসফেট টো এটা ইন্টাৰমিডিয়েট যোনটো প্ৰডাক্ট সেই এটো কি হিচাপে কাম কৰিব এজ এ প্ৰিকাৰছৰ কিহৰ কাৰণে নিউক্লিওটাইড বনাবলৈ বা বেলেগ বেলেগ কোএনজাইম বনাবলৈ DNA আৰু RNA বনাবলৈ গম পালা সো দিস ইজ অল এবাউট পেন্টোজ ফসফেট পাথৱে এতিয়া এই ৰাইবোলোজ 5 ফসফেট টো যোনটো আছে হেতু আকৌ ট্ৰান্স কিটোলেজ বা ট্ৰান্স এলডোলেজ এনজাইমে গ্লুকোজ 6 ফসফেট লৈ কনভাৰ্ট কৰি দিব পাৰে আকৌ গ্লুকোজ 6 ফসফেট টো কি হ'ব পাৰে ফ্ৰুক্টোজ 6 ফসফেট লৈ কনভাৰ্ট হ'ব পাৰে ফ্ৰুক্টোজ 6 ফসফেট হৈ পেলাই হেপিনে আকৌ ইটো ৰাস্তা ধৰি পেলাই যেতিয়া সেলত ATP লগা হ'ব ATPও বনাব পাৰে আই থিংক তোমালোকে বস্তুবিলাক বুজি পাইছা এইবিলাক তোমালোকে সাইডৰ মই যি কিছুমান কথা কলো সেইখিনি ইমান ইম্পৰ্টেন্ট নহয় তোমালোকে মেইন যোনটো প্ৰসেস আছে অক্সিডেটিভ পেন্টোজ প্ৰসেস পাথৱেৰ সেই প্ৰসেসটো ষ্টিক কৰিবা সো এই প্ৰসেস এইখিনি বস্তু ইমান ইম্পৰ্টেন্ট নহয় এতিয়াৰ কাৰণে বিকজ এইখিনি কোনখিনি বুজাইছে NADPH টো ৰিসাইকেল হৈ পেলাই আকৌ NADP পজিটিভ কেনেকৈ হয় আৰু এই NADP পজিটিভ হওঁতে কেনেকৈ বেলেগ বেলেগ প্ৰিকাৰছৰ বা ফেটি এসিড বনে হেতু বস্তু বুজাইছে এটো ইমান ইম্পৰ্টেন্ট নহয় তোমালোকৰ ইম্পৰ্টেন্ট হল এই গুটে অক্সিডেটিভ ফেজটো ইয়াৰ পৰা ইয়ালৈকে বুজি পালা তো সেই প্ৰসেসটোত আমি ইম্পৰ্টেন্ট এটা দুটা বস্তু মনত ৰাখা ভাল কি মনত ৰাখিব লাগিব যে এই প্ৰসেসটোত আমি কি পাও ৰাইবোজ 5 ফসফেট পাও যোনটো নেকি এটা প্ৰিকাৰছৰ ফৰ মেকিং DNA আৰু RNA প্লাস আমি পাও NADPH মন কৰিবা এটো NADH নহয় এটো NADPH ইয়াৰ পৰা কিবা এনাৰ্জি উলাব জানো এনাৰ্জি নুলায় ইয়াৰ পৰা তোমাৰ ATP নুলায় এটো গৈ পেলাই মাইটোকন্ড্ৰিয়াত নুখুমায়গে গম পাইছনে NADPH টো কমপ্লিটলি এটা বেলেগ মলিকিউল এই NADPH টোৱে বহুত মেটাবলিজম প্ৰসেস বহুত বেলেগ বেলেগ কেমিক্যাল ৰিঅ্যাকশনত হেল্প কৰিব যেনেকৈ ফেটি এসিড বনাওতে হেল্প কৰিব কোলেষ্ট্ৰল বনাওতে হেল্প কৰিব লিপিড বনাওতে হেল্প কৰিব পাৰে ফটোসিনথেসিছত বেলেগ বেলেগ কেমিক্যাল ৰিঅ্যাকশনত হেল্প কৰিব পাৰে সো সেইবিলাক কথা কেছটো গম পালানে এতিয়া এই বস্তুটোৱে মই তোমালোকক বুজাবলৈ আজি ক্লাছটোত ট্ৰাই কৰিলো so this was all about pentose phosphate pathway thank you so much for watching my video meet you in the next one bye bye